আজিৰ ভিডিঅ'টোত আপোনালোকে মইনো বাছত অকলে অকলে ক'ত গৈ আছোঁ আৰু ডিনাৰত এয়া কি খাইছোঁ দেখিছেনে সেয়া ক'ম আৰু লগতে এয়া পিঠা ভাজি কাৰ কাৰণে লৈ পেলাই আহি আছোঁ সেয়াও ক'ম কৈছোঁ চিংগল চিংগল বেড জইন কৰি লৈছোঁ সেইকাৰণে তাই নমস্কাৰ দৰ্শকসকল মই মামনে আকৌ এবাৰ মোৰ ইউটিউব চেনেল আৰু ফেচবুক পেজলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু এতিয়া কিমান সময় হৈছে গম পাইছেনে এতিয়া ৰাতি 12টা বাজিছে আৰু ৰাতি 12টা বজাত মই ভিডিঅ' আৰম্ভ কৰিছোঁ একচুৱেলি মই সেয়া পিঠা ভাজি আছোঁ আৰু সেইকাৰণে পিঠা ভাজি থাকোঁতে ভাবিলোঁ ভিডিঅ' এটা আৰম্ভ কৰি দিওঁ আজি ভিডিঅ'টো শেষ নহয় বাৰু আশা কৰোঁ আপোনালোকে শেষলৈকে চাব আৰু ভাল পালে লাইক শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এতিয়া মই পিঠাখিনি ভাজি লওঁ নহ'লে বহুত দেৰি হৈ যাব এয়া আপোনালোকক মই দেখাই আছোঁ বেক কেমেৰাত চাওক কি পিঠা বনাইছোঁ এয়া দেখিছে মই ঘিলা পিঠা বনাইছোঁ নাৰিকল চুজি আৰু পিঠাগুড়ি মিক্স কৰি বনাইছোঁ আজি ৰেচিপিটো শ্বেয়াৰ নকৰিলোঁ একচুৱেলি মই ভবাও নাছিলোঁ ভিডিঅ' কৰিম বুলি সেইকাৰণে আগৰখিনি মই ভিডিঅ' নকৰিলোঁ কিন্তু পটককৈ 12টা বজাত ভাবিলোঁ যে ভিডিঅ' এটা কৰিয়েই দিওঁ সেইকাৰণে পিছৰ পৰা কৰিলোঁ পিছত বাৰু কেতিয়াবা আপোনালোকৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰিম এই পিঠা ভজাৰ কাৰণটো হৈছে ইমান ৰাতি কালি মই আমাৰ ৰিক্সাৰ ওচৰত যাম গতিকে পিঠাকেইখনমান যদি ভাজি লৈ যাওঁ তাই কেইবাদিনো থৈ খাব পাৰিব নহ'লে তাতে আৰু বিস্কিট চানা ভুজিয়া এইবিলাকে খাই থকা যায় গতিকে এই পিঠাকেইখন 10 দিনমান থৈও খাব পাৰিব বেয়া নহয় আৰু ৰাতিপুৱা তাইৰ কাৰণে মই ফ্ৰেছ কিবা বনাই ল'ম আৰু এয়া চাওক পিঠাটো মই এটা হাতে ভাঙি নাখাইছোঁ ভিতৰত একদম ছফ্ট আৰু বাহিৰে ক্ৰাঞ্চি খাবলৈ বহুত ভাল লাগে এনেকৈ বনালে মই মাজে মাজে বনাই থাকোঁ এনেকৈ চাহৰ লগত খাবলৈ কেতিয়াবা বাৰু আপোনালোকৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰিম ৰাতিপুৱা ভাবিছোঁ মাংস পোলাও অলপ বনাই লৈ যাম আৰু এতিয়া মোৰ হৈ গ'ল শুবলৈ যাওঁ আৰু ৰাতিপুৱা সকলো কাম বন কৰি মোৰ আজৰি হ'ল আৰু এতিয়া 7:15 হৈছে আমাৰ জিয়া স্কুল যোৱাৰ টাইম ভেন আহিবৰ হৈছে গতিকে তাই তললৈ নামি যাব এতিয়া লিফ্টেৰে আজি চিলড্ৰেনছ ডে তাইক ৰাতিপুৱাই উইচ কৰিলোঁ কিন্তু তাই অকণ মনটো বেয়া আৰু আজি মই নাথাকিলোঁ যিহেতু পিছত আকৌ কৈছে যে বাওটো অকলে আছে গতিকে বাৰ ওচৰতে যোৱা এয়া সেইকাৰণে মোক ধুনীয়াকৈ বাই বাই দি মেলি তাই স্কুল যাবলৈ ওলাইছে অৱশ্যে অলপ ফূৰ্তিটো আছে দেখিছে নহয় এয়া আজি স্কুলত চিলড্ৰেনছ ডে চেলিব্ৰেশ্যন কৰিব যিহেতু সেইকাৰণে এয়া তাইক গ'ল আৰু মোৰ হয়তো এই ভিডিঅ'টো দিয়া দেৰি হ'ব পাৰে আজি কৰি থ'লোঁ আৰু এতিয়া এয়া মই বাছলৈ যাওঁ ISBTত উঠিব লাগিব যিহেতু গতিকে সেইকাৰণে সঞ্জীৱে থ'বলৈ আহিছে কোকৰাঝাৰলৈ যোৱা বাছবোৰ ISBTৰ পৰাই যায় সেইকাৰণে আমাৰ ঘৰৰ পৰা অকণমান দূৰ হৈ যায় 45 মিনিটছমান লাগে কমেও আৰু তাতকৈ বেছিও লাগে কেতিয়াবা আৰু এয়া মই ওচৰতে লৈ লৈছোঁ ইয়াতে মাংস বনালোঁ পোলাও বনালোঁ এনেকৈ লৈ আহিছোঁ আৰু তাইৰ ফ্ৰেণ্ডখিনিৰ কাৰণে অলপ বেছিকৈ সেইকাৰণে এইখিনি হাততে লৈছোঁ গৰম হৈ আছে একেবাৰে ইমান দৌৰাদৌৰিকৈ আহি পালোঁ কিন্তু আহি গম পাইছোঁ বাছখন বোলে বেয়া এতিয়া আকৌ 12:30 গাড়ীলৈ দিলে এতিয়া ৰখিব লাগিব 1 ঘণ্টা উপায় নাই আৰু এতিয়া চাহ হিচাপকে খাই লওঁ এয়া তাতে সঞ্জীৱো গৈছে মানে ইমান ট্ৰেফিক জামত আহি পালোঁ তাই পেলাই মানে মুখটোৱে বেয়া হৈ গ'ল আৰু এয়া সঞ্জীৱে কফি আৰু বাৰ্গাৰ খাই আছে মই খালি কফি একাপহে খালোঁ আৰু কাৰণ ঘৰত ভাত অকণমান খাই আহিছিলোঁ যিহেতু সেইকাৰণে আৰু এয়া বাছত উঠিছোঁ আৰু নিজৰ ছিটটো লৈছোঁ যিহেতু কৈছোঁৱে মোৰ প্ৰথম গাড়ীখন বেয়া হ'ল কিন্তু 12:30 গাড়ীখনত কিবা কৰি এটা ছিট দিলে ছিংগুল ছিট সেইফালৰ পৰা লাকি মই ভালেই হ'ল বাৰু আৰু এয়া আহি আছোঁ আৰু 5.5 ঘণ্টাৰ বা 6 ঘণ্টামান লাগি যাব পাওঁতে পাওঁতে আৰু ধাননি পথাৰবোৰত ধানবোৰ পকিবলৈ ধৰিছে যে ইমান ধুনীয়া লাগিছে নহয় সেইকাৰণে মই মোৰ মুখত ৰ'দ পৰিছে যদিও পৰ্দাখন আঁতৰাই বাহিৰলৈ চাই চাই আহি আছোঁ সোণোৱালী ধাননিৰ সৌন্দৰ্য উপভোগ কৰি সাধাৰণতে এইবোৰ আমি দেখি নাথাকোঁ যিহেতু মানে গমেই পাইছে আমি গুৱাহাটীত থাকোঁ আৰু মই এনেও প্ৰকৃতি খুবেই বেছি ভাল পাওঁ কিন্তু উপায় নাই ইয়াত চাওকচোন আপোনালোকে একদম সোণোৱালী হৈ আছে কি ধুনীয়া লাগিছে নহয়নে বাৰু আৰু যিহেতু এতিয়া গধূলি হওঁ হৈছে গতিকে বেলি সোণোৱালী আভা আহি সোণোৱালী ধাননিত পৰি আৰু ধুনীয়া সৌন্দৰ্য হৈ পৰিছে চাওকচোন পথাৰখন দেখিছেনে বাৰু মই গ্লাছৰ ভিতৰৰ পৰাই ৰেকৰ্ডিং কৰিছোঁ তথাপিও ইমান ধুনীয়া লাগিছে আৰু বাহিৰৰ পৰা চালে চাগে আৰু কিমান ধুনীয়া লাগিব এনেকৈ আহি আছোঁ আৰু অলপ পিছততো আন্ধাৰেই হৈ যাব পাওঁতে পাওঁতে প্ৰায় 6টামান বাজিবগৈ মোৰ আৰু প্ৰায় 5.5 ঘণ্টাতকৈও বেছি সময় লাগিলে আহি পাওঁতে আৰু পালোহি পাই এয়া হোটেলত বহিছোঁ মানে ৰুম
দিব এতিয়া। গতিকে ৰুমত অলপ ফ্ৰেছ হৈ ল'ম, বস্তুখিনি থ'ম, তাৰপাছত মই আমাৰ ৰিক্সাক আনিবলৈ যাম পিজিৰ পৰা। আৰু এয়া ডিনাৰ কৰিবলৈ লৈছোঁ মই আৰু আমাৰ ৰিক্সায়ে। তাইক কৈছোঁৱেই আনিবলৈ যাম বুলি কৈছিলোঁ, গতিকে তাই আহিল বাৰু, দেখুৱাই আছোঁ ৰ'ব আপোনালোকক। প্ৰথমে আমি খাই লওঁ। আজি মোৰ মানে ভোকো লাগিছে, কাৰণ লাঞ্চ তেনেকৈ কৰা নহ'ল আৰু ৰাতিপুৱাই অকণমান ভাত খাই আহিছিলোঁ আৰু বৰপেটাত অলপ চাহ খালোঁ সেয়াই, আৰু আহিয়ে তাইৰ ওচৰত গ'লোঁ, গতিকে ভোকো লাগিছে, খাই লওঁ। বিচনাতে বহি লৈছোঁ দুইজনী, কথা পাতি পাতি খাই আছোঁ আৰু। এয়া এতিয়া তাইও মোৰ লগত থাকিব আজি, চোৱাই ফেলে আজি মাৰ লগত শুবা। য়েছ, বহুত দিনৰ পিছত, বহুত দিনৰ পাছত মোৰ লগত শোৱা নাই, বহুত দিন নহয় আৰু, পূজাত গৈছিলেহে কেইদিন হৈছে। আজি মোৰ লগত শুবাই কাৰণে চিংগুল চিংগুল বেড জইন কৰি লৈছোঁ, সেইকাৰণে তাই পিজিত গৈ তাই বস্তুখিনি থ'লোঁ, থৈ পেলাই আৰু তাইকো লৈ আহিলোঁ, এতিয়া এয়া হোটেলত আছোঁ। সেয়াই আৰু, আজিতো ভিডিঅ'টোত ইমান বিশেষ একো কৰা নহ'ল, যিখিনি দেখালোঁ যদি ভাল পালে লাইক শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। গুড নাইট, আজি ভিডিঅ'টো ইমানতে শেষ কৰি দিলোঁ, গুড নাইট।